হেল্ল' বন্ধু বান্ধৱীসকল, কেনে আছে? সকলো ভালে আছে নিশ্চয়। মই লৈ আহিছোঁ আজি আপোনালোকৰ মাজলৈ নতুন এটা ভিডিঅ'। সম্পৰ্ক নামৰ চুটিছবিখনত শেষৰ দিনা আমি যি দৃশ্যগ্ৰহণ কৰিছিলোঁ, সেই দৃশ্য কেইটামান আপোনালোকৰ মাজত আগবঢ়াই দিছোঁ। এয়া চাওক, আমি এনেদৰে ফৰকাটিং অভাৰব্ৰিজৰ তলত যি আমি দৃশ্যগ্ৰহণ কৰিছিলোঁ, সেয়াৰ কিছু মুহূৰ্ত আমি কেনেকৈ দিনটো পাৰ কৰিলোঁ, কেনেকৈ কাম কৰিলোঁ, এইবিলাকেই আপোনালোকৰ ওচৰত উপস্থাপন কৰিছোঁ। এয়া দৃশ্যবোৰ চাওক, আমি এনেকৈ সংগ্ৰহ কৰিছিলোঁ। মই মোৰ জীৱনৰ নাটকৰ দিশত এয়াই প্ৰথম অভিনয়। মাজে মাজে ভাওনাত অভিনয় কৰোঁ, কিন্তু এনেকুৱা নাটকীয় ৰূপত এয়া মোৰ জীৱনৰ প্ৰথম অভিনয়। এই ছবিখনত মই ৰোমান্টিক আৰু ট্ৰেজেডি দুয়োটাই অভিনয় কৰিব লগা হৈছে। এয়া চাওক, জোনাক চেনেলটিৰ এই চুটি ছবি যি আমি আপোনালোকৰ মাজলৈ আগবঢ়াই গৈ আছোঁ। এতিয়া আহিব লগা সম্পৰ্ক নামৰ এই চুটি ছবিখনৰ দৃশ্যগ্ৰহণৰ দিনা মই এটা পগলাৰ ভাও ধৰিব লগা হৈছে। মই পগলাৰ চৰিত্ৰত আছোঁ। এয়া আমাৰ লগত আছে কেমেৰা হাতত লৈ থকা ল'ৰাজন হ'ল বাস্তৱ নিহাৰ বৰা। তেওঁ বৰফুকন খাটৰ, তেওঁ বৰ ধুনীয়া কেমেৰা কৰে। আমি আমাৰ টীমটোৱে এনেদৰে কাম কৰি গৈ আছোঁ। এয়া ছবিখনত মোক ৰশ্মি ৰেখা বৰাই গালি পাৰিছে। ভুল নহয় বিবেক, তোমাৰ অকাত কি? তোমাৰ চাকৰি আছেনে, গাড়ী আছেনে, ঘৰ দুৱাৰ আছে, ভাল কি আছে? কি বুলি ভাল পাই থাকিম মই তোমাক? আচলতে কি একেটা আপোনাৰ দৃশ্যকে মানে বাৰে বাৰে ল'বলগীয়া হয়। আমি গোটেই টীমটোৱে আমি নতুন, অভিনয় জগতখনত আমি একেবাৰে নতুন, আৰু সেই গতিকে আমি কিছুমান বাৰে বাৰে ল'বলগীয়া হয়। এই ছোৱালীজনী তাই মানে ৰাগিনী হয়, ৰাগিনীত অভিনয় কৰিছে ৰশ্মি ৰেখা বৰা। তো এনেদৰে কেতিয়াবা আমি ধেমালি চুপতিও মাৰোঁ, আৰু এইটো এটা সম্পূৰ্ণ এটা পগলাৰ অভিনয় কৰিছোঁ। আপোনালোকে নিশ্চয় কমেণ্টত জনাব মোক, পগলা যেন লাগিছে নাই, এটা সঁচাসঁচি পগলা যেন লাগিছেনে নাই, ফুটাই তুলিব পাৰিছোঁনে নাই মই নাজানো, কিন্তু আপোনালোকে আমাক কমেণ্টত জনাব, তেতিয়া ভাল লাগিব। এইটো এটা ইমোশ্যনেল দৃশ্য। পগলা হোৱাৰ আগমুহূৰ্তত মই যেনেকৈ ভাগি পৰিছোঁ, এটা প্ৰেমৰ প্ৰতাৰণা পাই মই ভাগি পৰিব লগা হৈছে। যিটো দৃশ্য মনলৈ আনিছোঁ মানে আপোনাৰ বহুত কঠিন হৈছে এই কামটো কৰিবলৈ যাওঁতে, কিন্তু সম্পূৰ্ণৰূপে ফুটাই তুলিব পাৰিছোঁ নাই মই সেইটো নাজানো, কিন্তু আপোনালোকে আমাক কমেণ্টত জনাব বুলি মই আশাবাদী হৈ ৰ'ম। আৰু মোৰ এই নিপুণ বৰা ব্লগ চেনেলটো আপোনালোকে যিসকলে নতুনকৈ পাইছে, নতুনকৈ চাব, তেওঁলোকে ছাবস্ক্ৰাইব কৰি দিব আৰু সম্পূৰ্ণকৈ ভিডিঅ'টো চাব, আৰু আগলৈ আহি থকা ভিডিঅ'বিলাকো আপোনালোকে চাব। মই নতুন নতুন এনেকুৱা আপোনালোকৰ মাজলৈ কিছু ভিডিঅ' লৈ আহিম।
আৰু পৰৱৰ্তী আমাৰ গাঁৱৰ এলেকাত আছে গেলিপুং ঠাইডোখৰ, তাৰো কিছু আমি দৃশ্য আপোনালোকক দেখুৱাম। ঠিক তেনেধৰণে এনেকুৱাবিলাক ভিডিঅ' আপোনালোকৰ মাজলৈ লৈ আহিম, আপোনালোকে নিশ্চয় চাই ভাল পাব। আৰু কোনো ধৰণৰ আশা মনত নাথাকিলেও এইবিলাক কৰি আচলতে ভাল পাওঁ, আৰু কথা কোৱাৰো তেনেকুৱা কোনো অভ্যাস নাই, নাটকীয় ৰূপত তেনেধৰণে উপস্থাপনো কৰিব নোৱাৰোঁ। ঠিক আছে বন্ধুসকল, ভিডিঅ'টো বৰ বেছি দীঘলীয়া নকৰোঁ, আজিলৈ আহিছোঁ, বাই, সকলোকে বাই।